নমস্কার আপোনালোকক জনাবলৈ পাই সুখী হৈছো যে 25 নৱেম্বৰ 2022 তাৰিখে মুক্তি লাভ কৰিব অসমীয়া বুলছবি ৰণ আৰু এই অসমীয়া বুলছবিখনত ময়ো এটি গুৰুত্বপূৰ্ণ চৰিত্ৰত অভিনয় কৰিছো বিশ্বব্যাপী কৰোনা মহামাৰীৰ বাবে ৰণ নিৰ্মাণৰ ক্ষেত্ৰত বহুতো বাধা আহি পৰিছে কিন্তু অৱশেষত সকলো বাধাকো নেওচি আমি আপোনালোকৰ আশীৰ্বাদত নিৰ্মাণ কৰি উলিয়ালোঁ ৰণ ৰণ বুলছবিখনত মনোৰঞ্জনৰ সকলো দিশ থকাৰ উপৰিও বৰ্তমান অসমৰ জ্বলন্ত সমস্যা কিছুমান দাঙি ধৰিবলৈ চেষ্টা কৰা হৈছে সম্পূৰ্ণ অসমৰ পটভূমি নিৰ্মাণ কৰা আৰু আমাৰ নিজা মাটিৰ গোন্ধৰ কাহিনীৰে নিৰ্মাণ হৈছে ৰণ গতিকে ৰণক আপোনালোকে মৰম দিব বুলি আমি আশা কৰিছোঁ ছবিখনত অভিনয় কৰিছে অসমৰ বুলছবি জগতৰ একচন হিৰো তথা চিৰসেউজ অভিনেতা ব্ৰজেন বৰা লগতে বৰ্তমান অসমৰ এজন জনপ্ৰিয় অভিনেতা ৰাঘৱ নিতম আৰু বহুতো জনপ্ৰিয় অভিনেতা অভিনেত্ৰী লগতে কণ্ঠদান কৰিছে জনপ্ৰিয় কণ্ঠশিল্পী দীক্ষু শৰ্মা আৰু কাকলি প্ৰিয়াই ইতিমধ্যে চলচ্চিত্ৰখনৰ গীতৰ ভিডিঅ' আৰু ট্ৰেইলাৰ ইউটিউবৰ যোগে মুক্তি লাভ কৰিছে আমাৰ হাতত সময় কম আছে যিকোনো মুহূৰ্ততে সিহঁতে দ্বিতীয়টো ঘটনা ঘটাব পাৰে এইবিলাকত বম ব্লাষ্ট কৰি সিহঁতে এষ্টাব্লিছ কৰিব বিচাৰিছে যে সিহঁত এতিয়াও সক্ৰিয় হৈ আছে সিহঁত লিডাৰ হাৰ্ড কৰ টেৰৰিষ্ট মষ্ট ৱান্টেড ৰণ সমগ্ৰ অসমৰ ছবিগৃহসমূহত মুক্তি লাভ কৰাৰ সমান্তৰালকৈ যিসমূহ স্থানত ছবিগৃহৰ ব্যৱস্থা নাই সেইসমূহ স্থানত প্ৰজেক্টৰৰ যোগেদি প্ৰদৰ্শনৰ ব্যৱস্থা কৰা হৈছে সেয়েহে আপোনালোকৰ স্থানত ছবিখন প্ৰদৰ্শন কৰিবলৈ তলৰ স্ক্ৰীণত দিয়া মোবাইল নম্বৰত যোগাযোগ কৰিবলৈ অনুৰোধ জনালোঁ আকৌ এবাৰ কৈছোঁ চলিত বৰ্ষৰ 25 নৱেম্বৰ তাৰিখে আপোনালোকে আপোনালোকৰ ওচৰৰ ছবিগৃহসমূহলৈ আহি ৰণ উপভোগ কৰি আমাক উৎসাহিত কৰিব বুলি আশা কৰিলোঁ ধন্যবাদ জয় আয়